নমস্কাৰ ইপেটশালা ইউটিউব চেনেলৰ এটা ভিডিঅ' ভিডিঅ'লৈকে মই জ্যোতি কলিতা সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ বিএছচি মেজৰ আৰু জেনেৰেলৰ যি মাৰ্কশ্বীট আছে, মাৰ্কশ্বীটসমূহ আপোনালোকে কেনেকৈ ডাউনলোড কৰিব লাগিব, আৰু যদিহে আপোনালোকে মাৰ্কশ্বীটসমূহ ডাউনলোড কৰিবলৈ যাওঁতে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে তেতিয়াহ'লে আপোনালোকে এই সমস্যাসমূহ কেনেকৈ সমাধান কৰিব পাৰিব, সকলোবিলাকৰ বিষয়ে এই ভিডিঅ'টোত বিতংভাৱে আলোচনা কৰিব বিচাৰিছোঁ। কাৰণ আপোনালোকে বহুৱে যেতিয়াই মাৰ্কশ্বীটসমূহ ডাউনলোড কৰিব যায় বা আপোনালোকৰ যি ৰিজাল্ট আছে ৰিজাল্ট আপোনালোকে চাব যায় তেতিয়াহ'লে আপোনালোকৰ ৰোল নম্বৰটো ইনভেলিড দেখাই দিয়ে। সকলোবিলাকৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লে উপকৃত হ'ব। নমস্কাৰ, মই জ্যোতি কলিতা ইপেটশ্বালা ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা এনভাইৰনমেণ্টেল ভিডিঅ'বিলাক লৈ আহি থাকোঁ। গতিকে এতিয়া আহক আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ যি ৰিজাল্ট আছে সেই ৰিজাল্টটো চাবৰ বাবে আপোনালোকে সকলোৱে জানে যে আমি জিঅ' পৰ্টেললৈকে আহিব লাগিব। জিঅ' পৰ্টেললৈকে আহি আপোনালোকৰ যি জিঅ' ৰিজাল্ট আছে জিঅ' ৰিজাল্টত ক্লিক কৰিব লাগিব। ক্লিক কৰি আমি সকলোৱে জানো যে আমি কি কৰিব লাগিব, একাডেমিক ছেশ্যনটো চেঞ্জ কৰি 19-20 বৰ্ষ কৰিব লাগিব। ছিলেক্ট ডিগ্ৰী টাইপটো ঠিকে থাকে, আপোনালোকৰ ছিলেক্ট যি কোৰ্ছ আছে কোৰ্ছটো আপোনালোকে আণ্ডাৰ গ্ৰেজুৱেট ছিলেক্ট কৰিব লাগিব। আণ্ডাৰ গ্ৰেজুৱেট ছিলেক্ট কৰাৰ পিছত ইয়াত চাগে আপোনালোকৰ বিএছচি মেজৰ আৰু বিএছচি জেনেৰেলৰ যি ৰিজাল্ট আছে যি ফলাফল আছে যি মাৰ্কশ্বীট আছে আপোনালোকে ইয়াত ক্লিক কৰিলে পাই যাব। অৰ্থাৎ যদিহে এইটোত ক্লিক কৰে মই আপোনালোকক দেখাই দি আছোঁ, এটা লাইভ দেখাই দিম আপোনালোকৰ যি সমস্যা আছে সমস্যাটো সমাধান হৈ যাব। আজি ইয়াত ইমান টেনশ্যন ল'বলগীয়া একো নাই। চাওক আপোনালোকে কি কৰিব লাগে, তাত ক্লিক কৰিলে ইয়াৰ যি লিংক থাকিব এই লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰা ল'ব পাৰিব। ইয়াত চাওক ইয়াত আপোনালোকে কি কৰিব লাগিব, ৰোল নম্বৰটো দিব লাগিব আৰু ইয়াত আপোনালোকৰ যি কেপচা আছে বা যি ডিজিট আছে ডিজিটটো দিব লাগিব। এই ডিজিটটো দি আপোনালোকে যেতিয়া গেট ৰিজাল্টত ক্লিক কৰিব, গেট ৰিজাল্টত ক্লিক কৰিলে আপোনালোকৰ যি মাৰ্কশ্বীট আছে আপোনালোকৰ মাৰ্কশ্বীটখন ডাউনলোড হৈ যাব। ইয়াত আপোনালোকৰ এটা সমস্যাৰ সন্মুখীন হ'ব পাৰে, ইয়াৰ লিংকটো এক মিনিট মই পেষ্ট কৰি লওঁ। তাৰপিছত আপোনালোকক মই দেখাই আছোঁ এটা ইণ্টাৰেষ্টিং যি টপিক আছে, ইণ্টাৰেষ্টিং টপিকটো এনেকুৱা যে ইণ্টাৰেষ্টিং টপিকটো এনেকুৱা আছিল যে আপোনালোকে যেতিয়া ৰিজাল্ট চেক কৰিব যায়, ৰিজাল্ট চেক কৰিব যাওঁতে মোৰ তাত এটা ৰোল নম্বৰ দিছিলে, মই আপোনালোকক দেখাইছোঁ, এই ৰোল নম্বৰটো মই কপি কৰি লৈ আছোঁ, সকলোবিলাক আপোনালোকক লাইভ দেখাই দিম যাতে আপোনালোকৰ মনত একো নাথাকে। চাওক মই একে কৰিম, ইয়াত এইটো মই ৰিফ্ৰেছ কৰি লওঁ, ৰিফ্ৰেছ কৰি লৈ জেনেৰেলৰ মই আপোনালোকক এটা প্ৰব্লেম দেখাইছোঁ। জেনেৰেলৰ যি ৰিজাল্ট আছে জেনেৰেলৰ ৰিজাল্ট চাওক, একে আপোনালোকৰ ছিষ্টেম আছিলে, ইয়াত যাওক গৈ কিনে আণ্ডাৰ ঠিকে আছে, ইয়াত মই কি কৰিম বিএছচি জেনেৰেলত চাম, ইয়াত আপোনালোকৰ মই কি কৰিম তাত ৰোল নম্বৰটো দিম। অলপমান নেটৰ প্ৰব্লেম আছে, ইয়াত মই জাষ্ট ৰোল নম্বৰটো দিলোঁ, দি কিনে ইয়াত মই কি কৰিলোঁ কেপচাপ 15 হ'ব। ইয়াত চাওক গেট ৰিজাল্ট, ইয়াত চাওক ইয়াত আহিছে আইডাৰ ইউ আৰ নট বিএছচি ষ্টুডেণ্ট অৰ ইউ এণ্টাৰ্ড এন ইনকাৰেক্ট ৰোল নম্বৰ, অৰ্থাৎ এই ৰোল নম্বৰটো ঠিকে আছে। যদি এনেকুৱা সমস্যা হয় তেতিয়াহ'লে আপোনালোকে ইমান চিন্তা কৰিব লগা একো নাই, এইটো হয়তো আপোনালোকৰ ছাৰ্ভাৰৰ প্ৰব্লেম। তাৰ কাৰণে আমি কি কৰিম, ষ্টুডেণ্ট পৰ্টেলত যাম, ষ্টুডেণ্ট পৰ্টেলত গৈ কিনে এইটো যি ষ্টুডেণ্ট পৰ্টেল আছে ষ্টুডেণ্ট পৰ্টেলত গৈ ৰোল নম্বৰটো ইয়াত চাওক মই দি থৈ দিছোঁ, ৰোল নম্বৰটো ইয়াত দি থৈ দিছোঁ আৰু যি আপোনালোকৰ পাছৱৰ্ড আছে পাছৱৰ্ডটো হৈছে আপোনালোকৰ ডেট অফ বাৰ্থ, সেইটো দিব, দি কিনে কেপচা যি আছে সেইটো আপোনালোকে দি লগ ইন কৰিব। মই পাৰ্মিশ্যন লৈ লৈছোঁ তেখেতৰ যে দেখাব পাৰিম বুলি। তাৰপিছত ইয়াত আহি আপোনালোকে ৰিজাল্টত ক্লিক কৰিব, ৰিজাল্টত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত চাব পাৰে আপোনালোকৰ যি বিএছচি জেনেৰেল ছিক্স ছেমিষ্টাৰৰ যি ৰিজাল্ট আছে ৰিজাল্ট আপোনালোকে পাই গ'ল ইয়াত গেট ৰিজাল্টত। গেট ৰিজাল্টত ক্লিক কৰিলেও আকৌ আপোনালোকৰ যি মাৰ্কশ্বীট আছে ইয়াত চাওক মাৰ্কশ্বীটখন ডাউনলোড নহয়, আইডাৰ ইউ আৰ নট ষ্টুডেণ্ট অৰ ইউ এণ্টাৰ্ড এন ইনকাৰেক্ট ৰোল নম্বৰ। ইয়াৰ বাবে আপোনালোকে ইমান টেনশ্যন ল'ব লগা একো নাই, ইয়াত আপোনালোকৰ ৰিজাল্টটো আহিছে, জাষ্ট ছাৰ্ভাৰৰ প্ৰব্লেমৰ কাৰণে আপোনালোকে ডাউনলোড কৰিব পৰা নাই, গতিকে এইটো ইমান চিন্তনীয় বিষয় নহয়, দুদিনমান অপেক্ষা কৰক, যদিহে নাপায় তেতিয়াহ'লে ৰেচপেক্টিভ যি কলেজ আছে কলেজৰ লগত কণ্টেক্ট কৰিব। যি জেনেৰেলৰ ৰিজাল্ট চোৱা লিংক আছে এই লিংকো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা আপোনালোকে আহি আপোনালোকৰ ফলাফলসমূহ চাব পাৰিব। এতিয়া আহোঁ আমি যি আপোনালোকৰ এৰিয়াৰৰ ৰিজাল্ট আছে, এৰিয়াৰৰ ৰিজাল্ট চোৱা ৱেবছাইট এইটো হয়, ইয়াত মই যদি আহোঁ ইয়াত চাওক আপোনালোকৰ 19 বৰ্ষৰহে ৰিজাল্টসমূহ দিছে, আপোনালোকৰ যি পৰীক্ষা আছে সেইটো আপোনালোকে কি হ'ব 20 বৰ্ষত অনুষ্ঠিত হৈছে, গতিকে এৰিয়াৰৰ ৰিজাল্টসমূহ এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই, কেতিয়া ঘোষণা কৰে এইটো কোৱাটো অলপমান কঠিন। আৰু মই ভাবোঁ যি বি এৰ ৰিজাল্ট আছে বি এৰ ৰিজাল্টসমূহো খুব কম সময়ৰ ভিতৰতে উইথ ইন
দিছ উইক আপোনালোকৰ খৰনা কৰিব পাৰে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ল। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। এই ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যদিহে আপোনালোকে ভাবে মই আপোনালোকক কিবা ভুল ইনফৰমেশ্যন দিছোঁ তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব। অন্য এটা ভিডিঅ'ত লগ পোৱা পৰিস্থিতিৰে আজিলৈকে মই যদি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় মাগিব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।